বাহেটা চাৰিলে পুনৰ সুৰ হয়। বাহেটা চাৰিলে সূৰ্য পলহা গুক সুবাত সুৰে চলালে কণ্ট্ৰাক সিসি ক্যামেরাত আবদ্ধ হল সুরে তলাভঙার দৃশ্য। গৃহস্থ ঘরত উপস্থিত নথকার সূর্য গ্রহণ করে সুরে চলাইছিল তাণ্ডব লীলা, কিন্তু হঠাৎ কাষর ঘরের মানুষে সুরর অনুমান পুয়া সুর ধরবলে যাওতে পলায়ন করে সুরে। বুক সুবার শফিকুর রহমান বরার ঘর সংঘটিত হয় এই চুরির ঘটনা। সিসিটিভি ফুটেজত আবদ্ধ হয়ে রই সমগ্র দৃশ্য। অবশেষত বাহেটা চারিআলির টেম্পো স্ট্যান্ডত পুনের মোবাইল চুর করবলৈ লোতে উক্ত চুরটু হাতে লুটে ধরে বাহেটা চারিআলির আরক্ষী গতাই দিয়ে স্থানীয় রাইজে। ধৃত চুরটু বাহেটা চারিআলির নিকটবর্তী পাত্রপুর গাঁওর কঙ্কন বলে জানিবলৈ দিয়ে ভুক্তভোগীয়ে। নিউজ ডেস্ক রিপোর্ট N into 27। তারিখে মই ওয়াইফক বেজারত 9টা বাজার ডিউটিত থব গৈ অহা সময়খিনির ভিতরতে এই অঙ্কন বোলা এই অগাইটং সোরজনে মোর গেটর তালা ভাঙিবলৈ চেষ্টা করে। তালা ভাঙি সুমাব নোৱাৰি বেলেগ ফালে দি সুমাই মোর দুয়ার ভাঙি কেনে ঘরের ভিতরত প্রবেশ করে। প্রবেশ করে লকার ভাঙে গডরেজর পৰা আৰু নগদ 5,000 টকা লৈ উদ্ধাৰ হয়। আৰু এনেকৈ গৈ তেওঁ মোৰ বৰদেকা আবেদুল বৰাৰ কম্পাউণ্ডেৰেদি যাওঁতে আবেদুল বৰাই তেওঁ খাবত মাৰি ধৰে আৰু আবেদুল বৰাক তেওঁ কামুৰি কেনে পলাই পত্তং দিয়ে আৰু গেঞ্জিটো তেওঁ ৰৈ যায় আৰু চাইকেলখন বাহিৰত তেওঁ ৰৈ যায়, কাৰণ তেওঁ মোৰ বস্তিৰ পিছফালে দি গুচি গ'ল। গুচি যোৱাৰ ফলত তেওঁ মোৰ দুৱাৰমুখত মানে পদূলিমুখত চাইকেলখন ৰৈ যায়। পিছত অনুসন্ধান কৰি আৰু গম পাওঁ যে তেওঁ গেটৰ মুখৰ তালাটো ভাঙিবলৈ চেষ্টা কৰা যিডাল ৰদ, সেই ৰদডালো মানে ৱালৰ কাষতে টিঙৰ বেৰা আছিল, টেঙৰ বেৰাৰ কাষত মানে বনৰ মাজত পৰি ৰয়। এই ৰদডাল মোৰ ৱাইফে উদ্ধাৰ কৰে চিচি কেমেৰাত। মোৰ প্ৰতিবেশী মোৰ সন্মুখৰ লোকৰ চিচি কেমেৰাত চাই কেনে ৱাইফে সেই ৰদডাল উদ্ধাৰ কৰে। এইখিনিয়ে আৰু মোৰ এজাহাৰৰ ভিত্তিত। আৰু আজি গম পোৱা মতে তেওঁ চাৰিআলিটো মোবাইল কাৰোবাৰ লৈ উদ্ধাৰ হৈছিল আৰু অনুসন্ধান কৰিছিলে বাহাটা ছাৰে আৰক্ষী প্ৰশাসনে, আৰু অনুসন্ধান কৰি এতিয়া গম পাওঁ মই তেওঁক এৰেষ্ট কৰিছে।